অসমীয়া সাহিত্য অনুৰাগীৰ বাবে প্ৰাতস্মৰণীয় নাম হোমেন বৰগোহাঁই। অদ্বিতীয় গদ্যৰ স্ৰষ্টা, অসামান্য সাহিত্য প্ৰতিভাৰ আকৰ, কেইবাখনো বাতৰি কাকতত সাংবাদিকতা কৰা হোমেন বৰগোহাঁইৰ আজি দ্বিতীয় মৃত্যুবাৰ্ষিকী। আৰু দ্বিতীয় মৃত্যুবাৰ্ষিকী উপলক্ষে উজনি অসমৰ অন্যতম বাতৰি কাকত অসম আদিত্য বাতৰি কাকতৰ পৰিয়ালবৰ্গই শ্ৰদ্ধাৰে সোঁৱৰিলে অসমীয়া সাহিত্যৰ মহিৰুহগৰাকীক। উল্লেখযোগ্য যে অসম আদিত্যৰ জন্মলগ্নৰে পৰা অভিভাৱক স্বৰূপ আছিল শ্ৰদ্ধাৰ হোমেন বৰগোহাঁইদেৱ। তেখেতৰ মৃত্যু সমগ্ৰ অসমৰ বাবেই এক অপূৰণীয় ক্ষতি। তেখেত ওতঃপ্ৰোতভাৱে জড়িত আছিল আৰু এতিয়াও আমাৰ মাজত থকাৰ দৰে অনুভৱ হয়। বিশেষকৈ এই কাকতখন আৰম্ভ কৰিবৰ সময়ত আমাৰ সকলোকে তেখেতে যিধৰণে আহি ইয়াত আমাক উপদেশ দিছিলে, পৰামৰ্শ দিছিলে, সাহস দিছিলে, সেইখিনি পাহৰিব নোৱাৰোঁ। আৰু আমাৰ নতুন প্ৰজন্মৰ যিসকল সাংবাদিক অসমত আজি, যিসকল সাংবাদিকে নিজৰ পৰিচয় প্ৰত্যাৰ কৰিবলৈ সক্ষম হৈছে, বিশেষকৈ সাংবাদিকতাৰ লগতে সাহিত্য ক্ষেত্ৰখনক সমানকৈ তেখেতে যিধৰণে এটা নতুন পুৰুষক প্ৰেৰণা দিছিলে, লিখিবলৈ প্ৰেৰণা দিছিলে, আৰু বিশেষকৈ গদ্য সাহিত্যত তেখেতে যিখিনি শৈলী মন প্ৰত্যেকজন ব্যক্তিৰ নিজৰ ব্যক্তিগত কথা কোৱাৰ অনুভৱখিনি ব্যক্ত কৰাৰ যি গদ্যশৈলী তেখেতে নিজেও লিখিছিলে আৰু নতুন প্ৰজন্মক তেখেতে সেইধৰণে লিখিবলৈ উৎসাহ দিছিলে। আৰু সাংবাদিকতা এটা সৃজনশীল কৰ্ম হিচাপে, যে সংবাদ পৰিৱেশন বা সাংবাদিকতাটো যে কেৱল এটা গতানুগতিক খবৰ দিয়াৰ কথাই নহয়, ইয়াত যে এটা সৃষ্টিশীলতা থাকে সেই কথাটো তেখেতে নতুন প্ৰজন্মক শিকাইছিলে। আৰু লগতে সাংবাদিকতা কেৱল সামাজিক ক্ষেত্ৰতে বা ৰাজনৈতিক ক্ষেত্ৰতে নহয়, প্ৰকৃতিক, বিশেষকৈ যিটো গ্ৰীণ জাৰ্ণেলিজম বুলি কয়, তেখেতেই অসমৰ সংবাদ জগতত প্ৰথম এই যিটো গ্ৰীণ জাৰ্ণেলিজম বা সেউজ সাংবাদিকতা সেইটো প্ৰচাৰ কৰিছিল। আৰু তেখেতে নিজেও পৰ্যাৱৰণৰ ক্ষেত্ৰত, পৰিৱেশৰ ক্ষেত্ৰত, সংৰক্ষণৰ ক্ষেত্ৰত বা বিভিন্ন ঠাইত গছ কাটিলে তাৰ প্ৰতিবাদ কৰাৰ ক্ষেত্ৰত বা বন্যপ্ৰাণী সংৰক্ষণৰ ক্ষেত্ৰত, এই গোটেইবিলাক কিন্তু সাংবাদিকতাৰ ক্ষেত্ৰখনলৈ তেখেতে লৈ আহিছিল। আমি নিশ্চিতভাৱে অনুভৱ কৰোঁ যে আমাৰ কাকতখন আৰম্ভণিৰ পৰা আচলতে এই কাকতখনত যোগদান কৰিবৰ পূৰ্বৰ সময়ত মানে মই নিজেই দুটাকৈ তেখেতৰ সৈতে ইণ্টাৰভিউ ফেচ কৰিব লগা হৈছিলে। তেখেতে বিভিন্ন ধৰণে আচলতে আমাক সুধিছিলে আৰু সেই সময়তে মই বৰগোহাঁই ছাৰক সেই সময়তে বহুত ওচৰৰ পৰা পাইছিলোঁ। অসমৰ সমাজ জীৱনত যিটো প্ৰভাৱ আছে, অসমৰ সামাজিক ক্ষেত্ৰত, অসমৰ বৌদ্ধিক ক্ষেত্ৰখনত যিখিনি প্ৰভাৱ আছে, সাংবাদিকতাত যিখিনি প্ৰভাৱ আছে, মই দেখিছোঁ ছাৰ নাই দুবছৰত কিন্তু বহুত এটা ডাঙৰ গেপ দেখিছোঁ, ডাঙৰ ৰাসায়নিকতা দেখিছোঁ। ছাৰৰ যিখিনি চিন্তা চেতনা, ছাৰে যেতিয়া জাতীয় জীৱনৰ সংকটৰ সময়ত, জাতীয় জীৱনৰ প্ৰতিটো বিষয়ত ছাৰে যেতিয়া জাগ্ৰত ভূমিকা লৈছিলে, সেই ভূমিকাৰ যেন অভাৱ ঘটিছে আজি ক'ৰবাত, আমাৰ তেনেকুৱা অনুভৱ হৈছে। আৰু মই এনেকুৱা এজন সম্পাদক দেখা নাছিলোঁ যিজন সম্পাদকে সাংবাদিকসকলক যিটো আমাৰ গ্ৰাউণ্ড জাৰ্ণেলিজিম কয়, ছাৰে সেইটো গ্ৰাউণ্ড জাৰ্ণেলিজিম কৰিবৰ কাৰণে সাংবাদিকসকলক উৎসাহিত কৰিছিলে, যিটো তেওঁ নিজে গৈ এনেকুৱা কিছুমান তেওঁ ৰিপৰ্টিং কৰিছিলে, তেনেকুৱা কিছুমান প্ৰতিবেদন দেখিছিলোঁ। এজন ব্যতিক্ৰমী সাংবাদিক আছিলে, এজন SCS বিষয়া আছিলে, বিষয়াৰ পৰা কেনেকৈ তেওঁ তাক সেই চাকৰি এৰি থৈ তেওঁ এই সাংবাদিকতাকে যে এটা কঠিন এটা যিটো আমাৰ আচলতে যিটো প্ৰফেশ্যন কম, সেই প্ৰফেশ্যনটো তেখেতে বাছি লৈছিলে আৰু সেই প্ৰফেশ্যনটোকে শেষ মুহূৰ্তলৈকে তেখেতে কঢ়িয়াই লৈ ফুৰি সাংবাদিকতাৰ এজন সফল সাংবাদিক বুলি ক'ম, এজন সফল সাহিত্যিক বুলি ক'ম মই। আৰু আমাৰ জাতীয় জীৱনৰ প্ৰতিটো দুৰ্যোগপূৰ্ণ সময়ত নেতৃত্ব দিয়া এজন সফল ব্যক্তিক আজি আমাৰ দুবছৰে আমাৰ মাজত নথকাৰ বাবে আমাৰ হয়তো বহুত অসুবিধা হৈছে। হয়তো আমি আমাৰ কাকতখনত ভূখণ্ডাই কোৱাৰ দৰে আমাৰ কাকতখনতো আমি এজন অভিভাৱক যেন কেতিয়াবা হেৰুৱাইছোঁ, আমি কিবা এটা যেন আমাক যেন তেওঁৰ পৰা সুধিব লগা আছিলে, এনে কিছুমান আমাৰ অনুভৱ সদায় হৈ থাকে। আৰু এই দিনটোত আমি ছাৰক আজি পুনৰ সোঁৱৰিছোঁ। ছাৰ য'তেই থাকক, তেখেতে সুখেৰে থাকক, ছাৰলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি মোৰ সমবক্তব্য সামৰণি মাৰিছোঁ।
নিউজ ডেস্ক রিপোর্ট অসম আদিত্য।